মই সঁচা কথা কৈছোঁ, মই মা বাপাক শ্মশান ঘাটত মই প্ৰমিছ কৰি আহিছোঁ, মই শপত দি আহিছোঁ, মই নেকান্দো তোমালোকৰ কাৰণে, মই লৰিব লাগিব, যিহেতু মই ভাঙি কৰিলে নহ'ব। আচ্ছা, মই আপোনালোকৰ লগত আছোঁ, য'ত লাগে যি লাগে, য'ত মই উইকনেছ দিব লাগে চব দিম ছাৰ, খালি আপোনালোকৰ মোক সহায় লাগে, কাৰণ ছাৰ মইতো অকলেতো কৰিব নোৱাৰোঁ। ছাৰ ইয়াৰ 2000 বছৰ লাগিছে, ই কৈছে ফেচবুকত চিনাকি বুলি কৈছে দেই, 2020 মানে সেইটো ল'ৰাৰ লগত সম্পৰ্ক এতিয়া নিজক দিছে যে আমাৰ ভাল কৰিছে নেকি, কি বা কৰা